সৰু পৰীক্ষা এটা সৰল বস্তুৰে বুজাব পাৰি। ইয়াৰ বাবে তোমাক লাগিব এটা প্লাষ্টিক বটল আৰু এডাল টান ষ্ট্ৰ। প্ৰথমতে বটলৰ তলফালে এটা ফুটা কৰা আৰু ষ্ট্ৰডাল সুমুৱাই দিয়া। ষ্ট্ৰ সুমুওৱা অংশত মিহৰণ নহ'বলৈ তাত চাৰিওকাষে ৰাবাৰ গ্লু লগাই দিয়া। এতিয়া বটলৰ ঢাকনিখনত এটা ফুটা কৰি তাত আন এডাল ষ্ট্ৰ সুমুওৱা। এতিয়া ষ্ট্ৰৰ মুখনি বন্ধ কৰি বটলটোত পানীৰে পূৰ কৰা আৰু ঢাকনি লগাই দিয়া। বটলৰ তলফালে থকা ষ্ট্ৰৰ মুখনিৰ পৰা যেতিয়া আঙুলি আঁতৰাবা দেখিবা পানী বাহিৰ হ'বলৈ আৰম্ভ হ'ব। মন কৰিবলগীয়া কথা এইটো যে পানী একে বেগেৰে ওলাব আৰু একেটা ঠাইতে পানী পৰিব। ইয়াৰ কাৰণ হ'ল বায়ুৰ চাপ দীঘল ষ্ট্ৰৰ তলফালে যিমান সিমানেই চাপ বটলৰ বাহিৰতো। বায়ুৰ চাপ দীঘল ষ্ট্ৰৰ কাৰণে বটলৰ বাহিৰ আৰু ভিতৰত একেই, আৰু চাপ একেই হোৱাৰ কাৰণে পানীখিনি একে দূৰত্বতে পৰি থাকিব। যেতিয়ালৈ পানীৰ পৰিমাণ কমি তলৰ থকা ষ্ট্ৰৰ লেভেলতকৈ কম হৈ নাযায়, তাৰপিছত বায়ুৰ চাপ কমি যোৱাৰ ফলত পানী বটলৰ কাষলৈ পৰিব।